আমরলি টোপৰ পৰা গাহৰি মাংসৰ পৰা হাঁহৰ হাঁহ আৰু কোমোৰাৰ পৰা পাৰ মাংসৰ লগত আপোনাৰ কি কয় আপোনাৰ কলডিলৰ ভাজিলৈকে এনেকুৱা নহয় যে ম'ম' নাথাকিব, এনেকুৱা নহয় যে তাত চাওমিন নাথাকিব, এনেকুৱা নহয় যে তাত কোকা কোলা নাথাকিব, সব থাকিব। আগতে ফুড কোৰ্টৰ ক্ষেত্ৰত মানে একেবাৰে মানে আধুনিক ডিজাইনৰ ঘৰ কিছুমান বনাব খোজা হৈছিলে, মই সেই ডিজাইনটো সলনি কৰি দিছোঁ। আজি মুখ্যমন্ত্ৰীক যেতিয়া ক'লোঁ, মুখ্যমন্ত্ৰীয়ে ইমান সাদৰেৰে সৈতে এইটো গ্ৰহণ কৰিলে যে আমাৰ ট্ৰেডিশ্যনেল ঘৰ, অসমীয়া ট্ৰেডিশ্যনেল ঘৰবিলাকৰ আৰ্হিত সেই ঘৰবিলাক হ'ব লাগে আৰু তাত অসমীয়াৰ আমাৰ থলুৱা খাদ্যবিলাক পাব লাগে। মইতো কৈছোঁ আমৰলি টোপৰ পৰা গাহৰি মাংসৰ পৰা হাঁহৰ হাঁহ আৰু কোমোৰাৰ পৰা পাৰ মাংসৰ লগত আপোনাৰ কি কয় আপোনাৰ কলডিলৰ ভাজিলৈকে মানে এটা মানে একদম একদম আমাৰ ট্ৰেডিশ্যনেল গোটেই খাদ্য আৰু বিভিন্ন জনগোষ্ঠীৰ খাদ্য এইবিলাক যাতে পাব পাৰে ফুড কোৰ্টখন। মই কৈছোঁ আধুনিক খাদ্যও থাকিব তাতে, দেই, এনেকুৱা নহয় যে ম'ম' নাথাকিব, এনেকুৱা নহয় যে তাত চাওমিন নাথাকিব, এনেকুৱা নহয় যে তাত কোকা কোলা নাথাকিব, সব থাকিব। কিন্তু সাজটো খালি বাৰণ কৰা হৈছে ৰহিটো, নহ'লে আমাৰ গেলা মদাহীকেইটাই গৈ বহি থাকিবগৈ, আমাৰ লোকেলকেইটাই গৈ এইটোৰ বাহিৰে বাকী চববিলাক আমৰলিটো থাকিব পাৰে। এনেকুৱা ধৰণে আমি ট্ৰেডিশ্যনেল খাদ্যৰ ব্যৱস্থা কৰিব খুজিছোঁ। বোট হাউচটো যিটো মানে পেডেল বেট বোট কৰিব খুজিছিলে মানে প্লাষ্টিকৰ, সেইটো বদলাই আমাৰ লোকেল বটিঙৰ ব্যৱস্থা কৰি দিছোঁ। সেইটো মুখ্যমন্ত্ৰীয়ে খুব ধুনীয়াকৈ গ্ৰহণ কৰিছে, ভাল লাগিছে। এইটো ষ্টাফৰ কোৱাৰ্টাৰটো তেনে সৰু আছিলে, সেইটো আমি ডাঙৰ কৰিছোঁ আজি। তাৰপিছত আটাইতকৈ ইম্পৰ্টেণ্ট যিটো বস্তু আছিলে যে মেইন গেটখন কোনফালে হ'ব, আগফালে, এতিয়া ৰংঘৰৰ পিনেদি যে সোমায়, এতিয়াতো প্ৰজেক্টটো আমাৰ ৰংঘৰৰ পিছফালে হ'ব। এতিয়া এই পিছফালেদি আমি এতিয়া ৰংঘৰলৈ সোমাম, মানে প্ৰথমতে ৰংঘৰ চাই আমি ৰংঘৰ প্ৰজেক্টটো চাবলৈ যাম, নে ৰংঘৰ প্ৰজেক্টটোতে মানুহ সোমাব আৰু ৰংঘৰলৈ নোযোৱাকৈও থাকিব পাৰে। এইটোক লৈ মোৰ আটাইতকৈ প্ৰাইম ইম্পৰ্টেঞ্চ মোৰ আছিলে, যিটো মই বাৰম্বাৰ কৈছোঁ যে কোনোপধ্যে যিকোনো এজন বাহিৰৰ এজন যেতিয়া পৰ্যটক আহে, আমাৰ লোকেল পৰ্যটক, আমাৰ শিৱসাগৰৰ মানুহজনে সদায় ৰংঘৰ চাই থাকে, তেওঁলোকৰ ক্ষেত্ৰত বেলেগ, কিন্তু এজন বাহিৰৰ পৰ্যটকে আহি যাতে অকল নাচ গান চাই গুচি যাব নোৱাৰে, ৰংঘৰটো চাবই লাগিব। তাৰ কাৰণে তেনেকুৱা এটা প্ৰপাৰ ছিষ্টেম যাতে তৈয়াৰ কৰা হয়, তাৰ কাৰণে মই অনুৰোধ কৰিছোঁ। তাৰপিছত পাৰ্কিঙৰ কথাটোতো কিছু হেৰি অনা হৈছে। আগতে পাৰ্কিঙত অকল 550 কাৰ ৰখাৰ ব্যৱস্থা আছিলে। মই কৈছোঁ যে নহয়, আচলতে ৰংঘৰ চাবলৈ আটাইতকৈ বেছি বাছ যায়, স্কুলবিলাক যায়, অনুষ্ঠানবিলাক যায়, সেইবিলাকৰ কাৰণে নতুন ধৰণৰ পাৰ্কিঙৰ ব্যৱস্থা। লাইট এণ্ড চাউণ্ড শ্ব'টো খুব ধুনীয়াকৈ চুকাফা অহাৰ পৰা মোগলক হৰুৱালৈকে আৰু তাৰপাছত ব্ৰিটিছ অহালৈকে গোটেইবিলাক বস্তু প্ৰকাশিত কৰাকে মোৰ সপোনৰ এটা প্ৰজেক্ট আছিলে, আপোনালোকে সকলোৱে জানে, সেইটো লাইট এণ্ড চাউণ্ড শ্ব'। কিন্তু লাইট এণ্ড চাউণ্ড শ্ব'টো অকল সন্ধিয়া হয়, সেইকাৰণে অনবৰতে যাতে 24 ঘণ্টা যাতে আমাৰ অসম বুৰঞ্জীটো যাতে আমি পৃথিৱীৰ মানুহক দেখুৱাই থাকিব পাৰোঁ, তাৰ কাৰণে এক্সট্ৰাকৈ নতুনকৈ অতিৰিক্তভাৱে, ইয়াত নাছিলে যিটো বস্তু, অতিৰিক্তভাৱে আমি এটা নতুন মানে এয়াৰ কণ্ডিশ্যন হল এটা তৈয়াৰ কৰিছোঁ, য'ত মানে 24 ঘণ্টাই আহোম বুৰঞ্জীক ডেপিক্ট কৰা, আহোম বুৰঞ্জীক প্ৰতিফলিত কৰা এখন ডকুমেণ্টেৰী, ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ডৰ ডকুমেণ্টেৰী। মই মুখ্যমন্ত্ৰীক বাৰম্বাৰ কৈছোঁ যে এইটো ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ডৰ হ'ব লাগে, যাতে পৃথিৱীৰ যিকোনো এজন মানুহে আহি সেই ডকুমেণ্টেৰীখন চাই অসমীয়া জাতিটোৰ বুৰঞ্জীটো বুজি পাই গুচি যায়। সেইটো মানে অনবৰতে 24 ঘণ্টা চলি থাকিব, ৰাতিপুৱা 8টা বজাৰ পৰা চলিব, টিকেট কাটিব, আপুনি এইটো চাব পাৰিব, 1 ঘণ্টাৰ মূৰে মূৰে চলিয়ে থাকিব এইটো, হা, তেতিয়া অসম বুৰঞ্জীটো দেখুৱাবৰ কাৰণে একদম উপযুক্ত ঠাই এডোখৰ হৈ যাব এইটো। তাৰপিছত অনবৰতে বিহু, অনবৰতে মিচিং নৃত্য, অনবৰতে বাগৰুম্বা, অনবৰতে অন্যান্য জাতি আৰু জনগোষ্ঠীবিলাকৰ যিবিলাক আমাৰ ফ'ক, যিবিলাক কালচাৰ, আমাৰ টাই বিহুটো, টাই বিহুটো চাবলৈ নাপাওঁ, গতিকে সেই টাই বিহুটো, বাগৰুম্বা, এনেকৈ যিবিলাক আমাৰ ফ'ক, যিবিলাক ডেন্স আছে, সেইবিলাকৰ অনবৰত পাৰফৰ্মেঞ্চ হৈ থাকিব। এতিয়াৰ যিটো ডিজাইন, আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।